বুমা বঢ়িয়া হব বঢ়িয়া হব ভাল হব বুঝছা কারণ সদায় আমি এই রঙ্গাল খানি খানি ভূতটোর নিচিনাকে থাকি বলে ভাল নালাগে এবার কিবা একটা চেঞ্জ আহিব নহয় মানে রিঙ্কি এইটো বস্তু দেখা নাই নহয় শুনিহে আছো তাকে বোলো অলপ নয়ন সাতক করে আহো নয়ন অকনমান মুখাখন খুলকচোন কিউ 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 এ কিউ কিউ মানে মুখখন এবার চাব বিচাৰিছিলো মে কনি সমজো আচ্ছা কনি সমজো বস্তুটো নাথাকি কলৈ যাব মানুহজনটো ঘৰতে আছে তাকে গোটেইখন বিচাৰিলো সেই ৰুমটো মানুহ বেগটো ক'ত যাব কোনোবা তৃতীয় শক্তিৰ হাত পৰা নাইতো মোৰ মতে কোনোবা দ্বিতীয় শক্তিহে হাত পৰিছে যেন লাগিছে তৃতীয় শক্তিনো ক'ৰ পৰা ওলাব আৰু ৰুমত আমাৰ দুটা বাহিৰেতো আৰু কোনো নাথাকে তাৰমানে এতিয়াও মোকে সন্দেহ কৰি থকা হৈছে সন্দেহ কৰিবই লাগিব ময়োতো সন্দেহ কৰিব পাৰোঁ কিয় সন্দেহ সন্দেহ মানে কি আছে বেগটো নিজে লুকুৱাই থৈ হেৰুৱা অভিনয় কৰি আছে এ মই কিয় লুকুৱাম এই ঘোঁৰাৰ কোনো ল'ৰা ছোৱালী তিৰোতা কোনেই নাই কিবা এটা যদি হয় গোটেইখিনিতো ময়ে পাম কিয় মোক ভাগ দিব লাগিব বুলি জানিবলৈ বাকী আছে হে ময়ো যোৰহাটৰ মধ্য গৰু মৰা হয় জীৱনত বহুত ঘাটিয়া ঘাটিয়া মানুহ লগ পাইছো আপোনাৰ ঘাটি আমি জানিবলৈ মোৰ বাকী নাই কি ক'লে কি ক'লে এই হন্ত চাইলে আপুনি ঘাটিয়া বুলি কৈছে ফালি বলা কোনা তহঁতি গুৰুৰ ওপৰত হাত উঠাইছ মাফ কৰ মাফ কৰ সৰি মাফ কৰি দিব ফাল্টু এনেকে কাজিয়া কৰি থাকিলে বেগটো ওলাব নেকি হে বেগটোৰ ওপৰত তহঁত দুইটাৰে আশা এটা কাম কৰিব লাগিব বাচনি চাই পেলাই বেগটো উলিয়াব লাগিব খৰচ পৰিব অ' কেউটা মই পইচা দিব লাগিব নেকি মই পইচা ল'ম নেকি যিটোৱে চাব সেইটোক লাগিব কমেও 500 টকা পৰিব 500 টকা হে তেৰি ইমানখিনি টকাৰ কাৰণে এইকেইটা টকা খৰচ কৰিব নোৱাৰিবা নেকি ঠিক আছে মই বাৰু 200 টকা দিম বাকীখিনি এখেতে দিব অ' ইনে ওপৰতে ভাগটো ল'লে নহ'ব নহয় এ মোৰ হাতত 100 টকা আছে লওক তোৰ পইচা লিখি ল'ব লাগিব নহয় 10 টকা দিব নি এই এনেই পইচা কমি আছে তোমাৰ 200 টকা দিয়া জলদি কৰা না এইটো কৃষ্ণ এই 200 টকা আচ্ছা এতিয়া সদ্যহতে 300 টকা পালোঁ আৰু 200 টকাত নহয় দুটাই মিলাই মিলি দিবি হ'ব এতিয়া কথা হ'ল কি এই সন্ধ্যা লাগিছে এতিয়া গৈ লাভ নাই কামটো নহয় কাইলৈ মই পুৱাই খোজকাঢ়ি হ'লেও মানুহজনক লগ কৰিমেই হা তহঁতি চিন্তা নকৰিবি এতিয়া তহঁতি ঘৰলৈ গৈ ভৰি হাত ধুই কিবা এটা খাই শুই থাকগৈ কাম হৈ যাব মই কামটো ল'লোঁ যেতিয়া চিন্তা কৰিব নালাগে যা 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 চিন্তা নকৰিবি দেই যা হৈ যাব যা বা 300 টকা এটাৰ বিৰাট দৰকাৰ আছিল ভাই নিজেই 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 মোৰ পকেটত পইচা আহি যায় ভাই বা এই একদম খাটি গাখীৰত চাহপাত কেইটামান দি চাহ একাপ বনাই দিয়া এক 10 টকা বৰ দিগদাৰ হ'ল দেই আজি 4 মাহে দৰমহা নাই ইয়াৰ লগত কওঁ কেনেকৈ ক'লেই দেখোন ধৰা পৰি যাম কি যে কৰোঁ নহয় ইফালে বিয়াৰ ধাৰে মাৰিব পৰা নাই আপুনি অঁ ইয়াতে থাকোঁ ইয়াতে থাকোঁ মানে কি ইয়াতে থাকোঁ মানে ইয়াতে থাকোঁ আকৌ ঘৰ ভাড়া দি আছোঁ সেই ৰ'বচোন ৰ'ব ইমান খিংখিঙে আহিব নালাগে নহয় একেবাৰে হিচাপটো মিলা নাই হেৰি ইয়াত হিচাপ মিলাবলৈ কিটো আছে হা কিটো আছে মোৰ নিজৰে হিচাপ মিলা নাই মাথা নষ্ট নকৰিব যাওক হেৰি বেয়া নাপাবচোন অথনি মানে ইয়াতে মানুহ এগৰাকীক লগ পাইছিলোঁ ধুনীয়াকে নেকি ধুনীয়া বুলিব পাৰি মানে সেয়া মোৰ পত্নী আমি নতুনকৈ বিয়া হৈছোঁ মাত্ৰ 3 মাহে হৈছে হে ভগৱান কৃষ্ণ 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 হেৰি এনেকৈ হিচাপ ক'ত মিলিব প্ৰথম হিচাপটোৱে আপুনি গণ্ডগোলকৈ পাতি লৈছে কি কৈছে নাই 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 একো কোৱা নাই গম পাইছোঁ আপোনাৰ সমস্যা মানে গভীৰ সমস্যা হেৰি অথনি আপোনাৰ তেখেতক কৈছোঁ পাথৰ পৰিধান কৰিব লাগিব মই কনচেশ্যন এটা দিম
পিছে এইবোৰ পাথৰ কিনিবলৈ মোৰ হাতত পইচা নাই। তেওঁক যদি কৈছে তেওঁকে ক'ব মোক দিগদাৰ কৰি নাথাকিব। আৰু আপোনালোকৰ এই পাথৰ চাথৰত মোৰ একদম বিশ্বাস নাই। আপুনি যিটো পাথৰ পিন্ধিলে তাৰ পাছত আৰু বেলেগ পাথৰৰ প্ৰয়োজন নাই। হেই নহয়, আপুনি চাগে দামুৰি গাই আনিব লগা হ'ল নহয় জানো? গাই দামুৰি মানে? নাই নাই নাই, একো নাই একো নাই, গ্ৰহটো গ্ৰহটো কোনেও খণ্ডাব নোৱাৰে। মাত্ৰ এই ৰত্নকৰুণৰ বাদে আহিব, দুখ কৈ নাথাকিব, দুখ কৈ একো লাভ নাই। আচল গ্ৰহৰত্ন এই ৰত্নকৰুণৰ হাততে আছে। কিবা পেছত পৰি চাগে বিয়াখন পাতিবলগীয়া হ'ল ন? গ্ৰহটো গ্ৰহটো আহিছো, কৃষ্ণ। জানো কি কৈ থৈ গ'ল? এৰা, গ্ৰহদোষেই হ'ব লাগিব। ফাঁকি দি বিয়াখন নপতা হ'লে মোৰ এনেকুৱা অৱস্থা নহ'লেহেঁতেন। চেহ, কি কৰা যায়? মন, আই মন, এইফালে আ। মন, কি হ'ল দাদা? কি হ'ল দাদা, কিয় মাতি আছা? এক মিনিট, মই মুনকে মাতি আছিলো, তই কিয় সুধিছ মই কিয় মাতিছো বুলি? মোৰ একেবাৰে গৰজ পৰিছে, দাদাহে মোক কৈছে দেউতাই কিয় মাতিছে সুধি আহ বুলি। সি লাট চাহাবৰ বেটাইনো কি ইমান ডাঙৰ কাম কৰি আছে যে নিজে আহি সুধিব নোৱাৰে? সি কিবা কিবি হিচাপ পত্ৰ কৰি আছে আৰু ড্ৰয়িঙো বনাই আছে, মুঠতে বহুত কিবা কিবি কৰি আছে। হিচাপ, ড্ৰয়িং, কিহৰ? ভাড়া ঘৰ হেনো বহুত বেলেগ ধৰণত বনাব, কিবা হেনো মাল্টিপ্লেক্স নেকি, আৰু মাজত চিনেমা হলো থাকিব, মুঠতে বহুত কিবা কিবি। মাল্টিপ্লেক্স, এটো কি বস্তু? নাজানো, মই হলে বুজি চুজি পোৱা নাই, মোক কৈছে মই শুনি আছো, নহলে সি আকৌ বৰ জেগ জেগাই নহয়। হয় নেকি? মানে কেচটো হৈছে কি, অকৰা মৈত উঠিলে মৈৰ পৰা নামিব নোখোজে, গতিকে এই অকৰাক মৈত উঠিব দিব নোৱাৰি। এতিয়া তুমি মাতিছিলা কিয় সেইটো নোকোৱা কিয়? তাক গৈ একো কব লাগিব নহয়। অ শুন, হৈছে কি, এই ভাড়াঘৰৰ হিচাপটো মোক লাগে, তাৰমানে মই হাস্পতাললৈ যোৱাৰ আগতে নে যোৱাৰ পিছত জানো সি এই ভাড়াঘৰৰ মানুহবিলাকৰ পৰা কিছুমান এডভান্স লৈছিলে, সেইবিলাক হিচাপ কৰিব নালাগিব। তাৰমানে তুমি ভাড়াঘৰৰ হিচাপ বিচাৰিছা বুলি তাক ক'বগৈ লাগিব? তাকে ক'লেই হয়, এই ইমান সময়ৰ পৰা এনেই বহাই ৰাখিলা। হয় মই ক'ব, আই তেৰিকা গুচিয়ে গ'ল নহয়, পুৰা কথাটোৱে নুশুনিলে। এতিয়া মোন, মোনক যদি মই কেনেবাকৈ হিচাপ খোজো সেইটো কেং কেঙাই উঠিব, কি কৰা যায় কি কৰা যায়। এতিয়া মই তোক যেনেকৈ কম তই গৈ তেওঁক তেনেকৈ কবি। ইমান দিনে তেওঁ নথকা অৱস্থাত কি ভাড়াঘৰ মই কি কৰিবলৈ চেষ্টা কৰিলো, মোৰ পৰা এতিয়া হিচাপ বিচাৰিছে, মই কি এখন ঘৰৰ কৰ্মচাৰী নেকি? আৰে মই কি পইচা খাইছো নেকি? যা নাযাওঁ বুলি কৈ দে, যা। মই কিয় কম, তই নিজে কগৈ যা, মই এইখন ঘৰত দুধ হৈ থাকিবলৈ অহা নাই। নহয় অ, মানে কি আৰু হিচাপটো? কিহৰ হিচাপ, কিহৰ হিচাপ? কথা ক'বলৈ আহিছে, আৰে এবাৰ মন কৰিছানে, তুমি এৰি থৈ যোৱা কি ভাড়াঘৰ মই কি ভাড়াঘৰ কৰি পেলাইছো, এতিয়া আকৌ হিচাপ দিব লাগে। তেৰিকা, তই কথাটো বুজা নাই অ, তাৰমানে মই নথকা কোন ভাড়াতীয়াই কিমান ভাড়া দিলে, কোনে ভাড়া দিয়া নাই, সেইবিলাক লিখি ৰাখিব লাগিবতো। কোনোবা বজ্জাতৰ হাত দি ভাড়াতীয়াই ভাড়া নিদিয়াকৈ ভাড়া দিছো বুলি কৈ দিব না? এই কাগজত লিখা হিচাপ নিকাচবিলাক এইবিলাক আউটডেটেড কাৰবাৰবিলাক এৰা, কম্পিউটাৰাইজ কৰা, জমানা সলনি হৈছে, তথাপিও বহীখনত লিখি ৰাখিব লাগিব। কাইলৈ যদি কম্পিউটাৰৰ পৰা হিচাপবিলাক নোলোৱা হৈ যায় তেতিয়া কি কৰিম? তাৰমানে মই হিচাপ দিবই লাগিব ন? অ দিবই লাগিব, এয়া কোনো বিহু সন্মিলনীৰ হিচাপ বা কোনোবা অধিৱেশনৰ হিচাপ নহয় নহয় যে হিচাপ নকৰিলেও হ'ব, এয়া হ'ল ভাড়াঘৰৰ হিচাপ। হ'ব দিয়া, সেইটোকে চিন্তা কৰি থাকিব নালাগে, কালিলৈ তোমাক গোটেই হিচাপ দাখিল কৰি দিম। এই ঘৰখনৰ কাৰণে মই সদায় এনেই চিন্তা কৰি কৰোঁ। দেউতাও যে মানুহ নহয়, কিনো হিচাপবোৰ বিচাৰি আছা অ, বেমাৰী মানুহ ভাত পানী খাই মেলি শুই থাকা যোৱা। অকে, কি কি কলি তই, তই মোক বেমাৰী বুলি কলি? আই সামান্য এটা অপারেশন করতে তাই মুখ বেমারি বনাই দিলি, ননসেন্স। আর তোর আই তাই রাতে পুয়াই হিসাব পত্র দাখিল করি কোষাধ্যক্ষ পদর পড়া
পদত্যাগ করবি বুঝলি এ দেউতাৰ পৰা মানে অকমানো শান্তি নোহোৱা হৈ গৈছে দেই ও দাদা তই একদম চিন্তা নকৰিবি মই তোৰ লগত আছো বুইছ একদমেই তই চিন্তা নকৰিবি খুন মই তোৰ লগত মৰেল সাপোর্ট হিচাপে আছো এতিয়া মই শুই থাকো হতাশ হৈ গৈছো মই আৰু নোৱাৰিছো আৰু মই আগবঢ়াইছে সুপার বেস মল 33 কেশকালা ইহি হে সহি এয়ারটেল পেমেন্ট ব্যাংক নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটক্যাট হকিন্স প্রেসার কুকার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোট আইডিয়া 4G প্রেগা ক্যাম প্রেগনেন্সি ডিটেকশন কিট আব খুশখবরি ঘর বেঠে ইন্ডিকা ইজি হেয়ার কালার হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ আর টিভিএস আপাচি আরপিআর নাই নাই এনেকে হাতত হাত থৈ পেলাই ধেমালি কৰিলে নহব নহব এনেকে কৰিলে মই কিবা এটা কৰিব লাগিব চিঞৰ বাখৰ কৰি পঠিয়াবলৈ পাইছে আৰু সেই সময়ত আপুনি অমুল শুনাচোন শুনা ৰাতিখন আপোনাক বাৰু কেলে কওকচোন কি হল মোকে কওক কথা আছে তুমি বুজি নাপাবা দেউতাক মাতাচোন যোৱা দেউতা এতিয়া শুবলৈ লৈছে আহিব নোৱাৰে মোকে কওকচোন কিবা কব লগা আছে যদি তোমাক কব নোৱাৰিহে তুমি নাজানা যোৱা দেউতাক কবাগে যোৱা হেৰি এই গোটেই ঘৰখনৰ মালিক অকল দেউতা নহয় দেই ময়ো কিবা কব লগা আছে যদি কওক উহ ৰাম মই কৈছো নহয় তুমি বুজি নাপাবা দেউতাৰহে গম পাব যোৱা জৰুৰী কথা অ তেনেকে শুই থাকিলে হব জানো কোৱাচোন বৰ জৰুৰী যোৱা কি জৰুৰী আপুনি মোক এবাৰ কৈ চাওকচোন কিনো জৰুৰী মই যে বুজি নাপাওঁ মই কি ফকটীয়া নেকি মোৰ কি পঢ়া শুনা নাই নেকি দস্তুৰ মতে এটা পঢ়া শুনা কৰা ল'ৰা মই হয় নেকি ঠিক আছে যোৱা মোৰ বেগটো লৈ আহা কিহৰ বেগ হেই মই কৈছিলো নহয় তুমি বুজি নাপাবা হা দেউতাৰহে বুজি পাব যোৱা দেউতাক কবা বেগটো তেতিয়াই তেওঁ বুজি পাব যোৱা লৈ আহা গৈছো গৈছো বৰ দিগদাৰ দিয়ে দেই আপোনালোকে তাকেইটো এই ৰাতিখন বুঢ়া মালিকৰ ঘৰলৈ কিয় গৈছে কিবা খাবলৈ গৈছে নেকি নে আমাৰ দুটা কমপ্লেইন দিবলৈ যোৱা নাইতো এই আমি ৰাতিখন কমপ্লেইন দিবলগীয়া কাম তেনেকুৱা একো কৰা নাই নহয় কিয় বেগটো হেৰুৱা বুলিওতো কমপ্লেইন দিব যাব পাৰে বুঢ়া যিটোহে মানুহ কমপ্লেইন দিয়াৰ আগত পূৰা চিঞৰ বাখৰ কৰিলেহেঁতেন বুঢ়া যিটো বেগটোতে সোমাই আছে সেইটোতো হয় কিন্তু এই ৰাতিখন মালিকৰ ঘৰলৈ বুঢ়াৰ গাছা বেছি বেয়া হৈছে নেকি তাকে ক'বলৈ চাগে মালিকৰ ঘৰলৈ গৈছে যি ধৰণে গৈছে গা বেয়া যেন লগা নাই সেইটো হয় ইয়াত বহি আন্ধাৰত তীৰ চলাই থাকি একো লাভ নাই সেই কাৰণটো মই যাম বুলি কৈছিলো আপুনিহে যাবলৈ নিদিলে এই মইহে যাবলৈ নিদিলো মালিকক চিনি পোৱা নাইতো এনেহে মিঠা মাত যেতিয়া তিতা মাত দিব নহয় গম পাই যাব কিমান তিতা ইয়াতে অলপ বহি থাকোচোন বুঢ়াটো এনেও ৰুমলৈ আহিবই তাকেহে চোৱাই ভাল হ'ব চব ভৰিখন খুৱাবলৈ দিয়কচোন হয় দে
মানুহ কাকো বিশ্বাস কৰিব নোৱাৰি দেৱতাৰ বুদ্ধি ভ্ৰষ্ট হয় কেওঁতে কোৱা কথাবোৰ হ'বও পাৰে পতংগীয়া কি হ'ল এই ৰাতি গণ আহিল যে পতংগীয়া নহয় চাৰিঙীয়া এ হ'ব দিয়ক চাৰিঠেঙীয়া চাৰিঙীয়া বাৰু কওকচোন কি আহিলে হেৰি নহয় এই মই বেগটো চাই যাওঁ বুলি আহিছিলো টোপনিয়ে অহা নাছিলে টোপনি অহা নাছিল বেগটো নেদেখিলে আপোনাৰ টোপনি নাহে নহয় মানে বেগটো চাই এবাৰ মই শান্তি পাই যাওঁ বুলি আহিলো নহলে মনত কিবা বেয়া বেয়া ভাববোৰ আহি থাকিব হয় নে কি ঠিক আছে আহক মই আনো কৰিব মানুহ কাকো বিশ্বাস কৰিব নোৱাৰি দেৱতাৰ বুদ্ধি ভ্ৰষ্ট হয় কেওঁতে কোৱা কথাবোৰ হ'বও পাৰে এতিয়াহে উশাহটো ঘূৰি আহিছে দেই অৰে উশাহ ঘূৰি আহিছে আপুনি চাগে ভাবিছিলে মই আপোনাৰ মাল মাৰি দিলো বুলি এ নাই নাই এই কেওঁত বোলাজনেহে ক'লে আপোনাৰ বোলে বহুত ডুপ্লিকেট চাবি আছে আপুনি এই তলা খুলি ইয়াৰ পৰা পইচা লৈ ল'ব আচ্ছা তেতিয়াহ'লে এটা কাম নকৰে কিয় আপোনাৰ যদি মোৰ ওপৰত বিশ্বাসেই নাই এই বেগটো কেওঁতো তাতে থৈ নিদিয়ে কিয় এ নাই নাই বেগটো ইয়াতে থাকক দিয়ক হে মাজে মাজে আহি মই চাই থাকিমহি মোৰ বৰ টোপনি ধৰিছে এতিয়া ময়ো আহোঁ দিয়ক ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে সুপার বেসমল 33 কেশকালা ইহি হে সহি এয়ারটেল পেমেন্ট ব্যাংক নিহার ন্যাচারালস জি দিয়ে ঘন ধুনিয়া চুলি হ্যাভ এ ব্রেক হ্যাভ এ কিটকেট হকিন্স প্রেসার কুকার গুড নাইট অ্যাডভান্স অ্যাক্টিভ প্লাস সেভলনের সুরক্ষা এটা নতুন হ্যান্ড ওয়াশর হইতে আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি অন্নপূর্ণা ঘি ইজ গুড জুনিয়র হরলিক্স আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোট আইডিয়া 4G প্রেগা ক্যাম প্রেগনেন্সি ডিটেকশন কিট আব খুশখবরি ঘর বেঠে ইন্ডিকা ইজি হেয়ার কালার হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ আর টিভিএস আপাচি আরটিআর